কিছু কথা বতৰাত কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক কমলাক্ষ দেৱ প্ৰকাশ ডাঙৰীয়াই যি যি বক্তব্য আগবঢ়াইছে অত্যন্ত গৰিহণাযোগ্য, অত্যন্ত দুৰ্ভাগ্যজনক আৰু নকবলগীয়া কথা তেওঁ কোৱা পৰিলক্ষিত হৈছে। বৰাক ব্ৰহ্মপুত্ৰৰ সকলো বঙালী হিন্দু সম্প্ৰদায়ৰ মানুহ আমি সকলোৱে একেলগে থাকিব লাগিব, অসমীয়া বঙালী আমি সকলোৱে একেলগে থাকিব লাগিব, সেইটো কথা আমি বাৰম্বাৰ দোহাৰিছোঁ। কিন্তু কিছু ৰাজনৈতিক কুচক্ৰান্তৰে প্ৰদীপ দত্তই নামৰ ব্যক্তিজনে যোৱা কেইবামাহ ধৰি অসমীয়াৰ মনত আঘাত দিবলৈকে পাৰ্যমানে চেষ্টা কৰিছে। কিন্তু এই ক্ষেত্ৰত কোনোৱে বৰাক ভেলীৰ কোনো নিউট্ৰেল মানুহ বা বিজেপি দলৰ কোনো এগৰাকী সদস্যই সমৰ্থন কৰাটো দেখা নাই। ওলটাই বিজেপি দলৰ প্ৰত্যেকজন সাংসদ বিধায়কে বা আমাৰ দলৰ নেতাই প্ৰদীপ দত্ত ৰায়ক খুব তীব্ৰ ভাষাৰে গৰিহণা দিছে। মানে তেখেতলোকে অসমীয়াৰ প্ৰতি, অসমৰ প্ৰতি থকা সদিচ্ছাক দেখুওৱা পৰিলক্ষিত হৈছে। তাৰ বিপৰীতে কংগ্ৰেছ দলৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ প্ৰকাশ্যে প্ৰদীপ দত্ত ৰায়কে সমৰ্থন কৰি চৰকাৰক আক্ৰমণৰ লক্ষ্য কৰি লৈছে। এয়া হৈছে কংগ্ৰেছৰ চৰিত্ৰ, এয়া হৈছে কংগ্ৰেছৰ চৰিত্ৰ। যিখিনি সময়ত প্ৰদীপ দত্ত ৰায়ে অসমীয়া বেনাৰ, অসমীয়া হৰ্ডিং বাৰে বাৰে মোহাৰি দি তাতে কলা ৰং খান্দি দি অসমীয়াক অসন্মান কৰিছে, আৰু সেইখিনি সময়ত কংগ্ৰেছ দলৰ নেতা কমলাক্ষ দেৱ প্ৰকাশ্যে কাক সমৰ্থন কৰিছে, প্ৰদীপ দত্ত ৰায়ক সমৰ্থন কৰিছে। মই ইয়াৰ উত্তৰ সন্মানীয় ভূপেন বৰা ডাঙৰীয়াৰ পৰা বিচাৰিছোঁ। ভূপেন বৰা ডাঙৰীয়াই কওক, দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কওক যে কমলাক্ষ দেৱ প্ৰকাশ্যে ভাল কৰিছে নে বেয়া কৰিছে। যদি বেয়া কৰিছে তেখেতক ৱাৰ্ণিং দিয়ক। কংগ্ৰেছ দলৰ যিটো এটা প্ৰতিযোগিতা হৈছে অসমীয়া গালি পৰা, কেইদিনমানৰ আগত চেয়াৰমেন আলী ডাঙৰীয়াই শ্বহীদক গালি পাৰিলে, যোৱাকালি কমলাক্ষ দেৱ প্ৰকাশ্য ডাঙৰীয়াই অসমীয়াক অতি বেয়া ব্যৱহাৰ কৰা উগ্ৰ সাম্প্ৰদায়িক প্ৰদীপ দত্ত ৰায়ক সমৰ্থন কৰিছে। কংগ্ৰেছ দলত অসমীয়াক বেয়া ব্যৱহাৰ কৰা, অসমীয়াক তিৰস্কাৰ কৰা এটা নতুন প্ৰতিযোগিতা আৰম্ভ হৈছে। সেই প্ৰতিযোগিতাটো যাতে বন্ধ কৰে মই তাৰ কাৰণে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাদেৱক অনুৰোধ কৰিছোঁ আৰু তেখেতৰ পৰা উত্তৰ বিচাৰিছোঁ। যোৱাকালি কমলাক্ষ দেৱ প্ৰকাশ্য ডাঙৰীয়াই যি যি ক'লে, এয়া ভাল কৈছে নে বেয়া কৈছে, মই ভূপেন বৰা ডাঙৰীয়াৰ পৰা উত্তৰ বিচাৰিছোঁ। কিছু কথা বতৰাত কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক কমলাক্ষ দেৱ প্ৰকাশ্য ডাঙৰীয়াই যি যি বক্তব্য আগবঢ়াইছে অত্যন্ত গৰিহণাযোগ্য, অত্যন্ত দুৰ্ভাগ্যজনক আৰু নকবলগীয়া কথা তেওঁ কোৱা পৰিলক্ষিত হৈছে। বৰাক ব্ৰহ্মপুত্ৰৰ সকলো বঙালী হিন্দু সম্প্ৰদায়ৰ মানুহ আমি সকলোৱে একেলগে থাকিব লাগিব, অসমীয়া বঙালী আমি সকলোৱে একেলগে থাকিব লাগিব, সেইটো কথা আমি বাৰম্বাৰ দোহাৰিছোঁ। কিন্তু কিছু ৰাজনৈতিক কুচক্ৰান্তৰে প্ৰদীপ দত্তই নামৰ ব্যক্তিজনে যোৱা কেইবামাহ ধৰি অসমীয়াৰ মনত আঘাত দিবলৈকে পাৰ্যমানে চেষ্টা কৰিছে। কিন্তু এই ক্ষেত্ৰত কোনোৱে বৰাক ভেলীৰ কোনো নিউট্ৰেল মানুহ বা বিজেপি দলৰ কোনো এগৰাকী সদস্যই সমৰ্থন কৰাটো দেখা নাই। ওলটাই বিজেপি দলৰ প্ৰত্যেকজন সাংসদ বিধায়কে বা আমাৰ দলৰ নেতাই প্ৰদীপ দত্ত ৰায়ক খুব তীব্ৰ ভাষাৰে গৰিহণা দিছে। মানে তেখেতলোকে অসমীয়াৰ প্ৰতি, অসমৰ প্ৰতি থকা সদিচ্ছাক দেখুওৱা পৰিলক্ষিত হৈছে। তাৰ বিপৰীতে কংগ্ৰেছ দলৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ প্ৰকাশ্যে প্ৰদীপ দত্ত ৰায়কে সমৰ্থন কৰি চৰকাৰক আক্ৰমণৰ লক্ষ্য কৰি লৈছে। এয়া হৈছে কংগ্ৰেছৰ চৰিত্ৰ, এয়া হৈছে কংগ্ৰেছৰ চৰিত্ৰ। যিখিনি সময়ত প্ৰদীপ দত্ত ৰায়ে অসমীয়া বেনাৰ, অসমীয়া হৰ্ডিং বাৰে বাৰে মোহাৰি দি তাতে কলা ৰং খান্দি দি অসমীয়াক অসন্মান কৰিছে, আৰু সেইখিনি সময়ত কংগ্ৰেছ দলৰ নেতা কমলাক্ষ দেৱ প্ৰকাশ্যে কাক সমৰ্থন কৰিছে, প্ৰদীপ দত্ত ৰায়ক সমৰ্থন কৰিছে। মই ইয়াৰ উত্তৰ সন্মানীয় ভূপেন বৰা ডাঙৰীয়াৰ পৰা বিচাৰিছোঁ। ভূপেন বৰা ডাঙৰীয়াই কওক, দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কওক যে কমলাক্ষ দেৱ প্ৰকাশ্যে ভাল কৰিছে নে বেয়া কৰিছে। যদি বেয়া কৰিছে তেখেতক ৱাৰ্ণিং দিয়ক। কংগ্ৰেছ দলৰ যিটো এটা প্ৰতিযোগিতা হৈছে অসমীয়া গালি পৰা, কেইদিনমানৰ আগত চেয়াৰমেন আলী ডাঙৰীয়াই শ্বহীদক গালি পাৰিলে, যোৱাকালি কমলাক্ষ দেৱ প্ৰকাশ্য ডাঙৰীয়াই অসমীয়াক অতি বেয়া ব্যৱহাৰ কৰা উগ্ৰ সাম্প্ৰদায়িক প্ৰদীপ দত্ত ৰায়ক সমৰ্থন কৰিছে। কংগ্ৰেছ দলত অসমীয়াক বেয়া ব্যৱহাৰ কৰা, অসমীয়াক তিৰস্কাৰ কৰা এটা নতুন প্ৰতিযোগিতা আৰম্ভ হৈছে। সেই প্ৰতিযোগিতাটো যাতে বন্ধ কৰে মই তাৰ কাৰণে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাদেৱক অনুৰোধ কৰিছোঁ আৰু তেখেতৰ পৰা উত্তৰ বিচাৰিছোঁ। যোৱাকালি কমলাক্ষ দেৱ প্ৰকাশ্য ডাঙৰীয়াই যি যি ক'লে, এয়া ভাল কৈছে নে বেয়া কৈছে,
মই ভূপেন বৰা ডাঙৰীয়াৰ পৰা উত্তৰ বিচাৰিছোঁ।